হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণিং ইতিয়াছমিন আজি ভিডিঅ'ত আমি পঢ়িম ক্লাছ ইলেভেনৰ বায়'লজিৰ চেপ্তাৰ ওৱান জীৱ জগত আমি জীৱৰ বিভিন্ন বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰি আছিলোঁ ইয়াৰ আগৰ ভিডিঅ'সমূহত আমি জীৱৰ কেইবাটাও বৈশিষ্ট্য আলোচনা কৰিছোঁ তাৰে ভিতৰত আছিল বৃদ্ধি সকলো জীৱৰে দেহৰ বৃদ্ধি হয় নাম্বাৰ টু আছিল প্ৰজনন জীৱই নিজৰ দৰে নতুন জীৱ সৃষ্টি কৰিব পাৰে নাম্বাৰ থ্ৰী আছিল বিপাক ক্ৰিয়া জীৱৰ দেহত অনবৰতে কিবা কিবি ৰাসায়নিক প্ৰক্ৰিয়া চলি থাকে চ' আজি হ'ব নেক্সটটো সেইটো হৈছে কি কোষীয় সংগঠন তাৰমানে জীৱৰ দেহত কোক থকাটো হৈছে এটা জীৱৰ বৈশিষ্ট্য বা এটা জীৱৰ লক্ষণ যে য'ত কোক আছে তাৰমানে সেইটো এটা জীৱিত জীৱ হয় এতিয়া আমি যিকেইটা জীৱৰ বৈশিষ্ট্য পৰিছোঁ বৃদ্ধিয়ে হওক বা প্ৰজননেই হওক যেতিয়া বৃদ্ধি বুলি কোৱা হয় তাৰমানে বৃদ্ধিটো ক'ত হয় কোষত হয় হয়তো কোষৰ আকাৰ বৃদ্ধি হয় নহ'লে কোষৰ সংখ্যা বৃদ্ধি হয় যেতিয়া আমি কোষ জীৱৰ বৃদ্ধি হোৱা বুলি কওঁ হয়নে গতিকে এইটো কি হয় কোষত হয় আকৌ যেতিয়া প্ৰজনন বুলি কোৱা হয় তাৰমানে কি হয় এটা পুংজনন কোষ আৰু এটা স্ত্ৰী জনন কোষৰ মিলন হয় যাৰ ফলত এটা নতুন জীৱ সৃষ্টি হয় গতিকে ইয়াতো কি হয় কোষতে গোটেইখিনি কাৰ্য হয় যেতিয়া বিপাক ক্ৰিয়া বুলি কোৱা হয় বিপাক ক্ৰিয়াসমূহক যিবোৰ ৰাসায়নিক বিক্ৰিয়া হয় বিপাক ক্ৰিয়াত সেইসমূহক কোষৰ ভিতৰতে হয় যেনেকুৱা ছখন হয় ছখনৰ যিটো বিপাক ক্ৰিয়া হয় সেইটো কি হয় কোষৰ ভিতৰত হয় অক্সিজেন যায় কোষৰ ভিতৰত তাতে বিক্ৰিয়া হয় আৰু কোষৰ পৰা কাৰ্বন ডাই অক্সাইড ওলাই আহে গতিকে সকলোবোৰ জীৱৰ জীৱৰ ভিতৰত যিবোৰ কাৰ্য হয় সেই সকলোবোৰ কাৰ্য কোষত হয় গতিকে কোষ থকা মানেই হৈছে কি এটা জীৱ জীৱিত যিবোৰ নন লিভিং আছে যিবোৰ জৰ বস্তু আছে জৰ বস্তুৰ দেহত কোষ নাথাকে যেনেকুৱা মানুহৰ দেহত মানুহৰ মানুহ এটা জীৱ হয় মানুহৰ দেহত বিভিন্ন আকাৰ আকৃতিৰ ক'প থাকে আৰু এই ক'পসমূহে বিভিন্ন ধৰণে ক্ৰিয়াও কৰে যেনেকুৱা মানুহৰ নাৰ্ভ চেল যিবোৰ থাকে নিউৰন যিবোৰ থাকে মানুহৰ ডিম্বাণু মানুহৰ শুক্ৰাণো মানুহৰ বন চেল এইবোৰ হৈছে কি একো একোটা মানুহৰ চেল যিবোৰৰ আকাৰ বেলেগ বেলেগ হয় জীৱৰৰ আকৃতি বেলেগ বেলেগ হয় আৰু কাৰ্যও বেলেগ বেলেগ হয় জীৱৰ আটাইতকৈ স্পষ্ট অথচ জটিল বৈশিষ্ট্য হ'ল চৌদিশৰ পাৰিপাৰ্শ্বিক অৱস্থাৰ প্ৰতি সচেতন হ'ব পৰা আৰু পৰিৱেশৰ ভৌতিক ৰাসায়নিক আৰু জৈৱিক উদ্দীপকসমূহৰ প্ৰতি সঁহাৰি জনাব পৰা আৰু জীৱসমূহে এই ক'ক থকাৰ কাৰণে জীৱসমূহে কি কৰিব পাৰে ইয়াৰ চাৰিওফালৰ যিটো পৰিৱেশ আছে পৰিৱেশসমূহত কি কি ভৌতিক কাৰ্য চলি আছে ৰাসায়নিক কাৰ্য জৈৱিক কাৰ্য সেইসমূহৰ প্ৰতি আমাৰ ভৰিৰে উদীপনা যোগায় যেনেকুৱা আমাৰ পঞ্চ ইন্দ্ৰিয় আছে পঞ্চ ইন্দ্ৰিয়সমূহৰ দ্বাৰা আমি সচেতন হ'ব পাৰোঁ আমি যেতিয়া ৰং বিৰঙৰ বস্তু দেখিবলৈ পাওঁ তেতিয়া আমাৰ চকুৱে তাৰ প্ৰতি সঁহাৰি জনায় যেতিয়া আমি কিবা শব্দ শুনো আমাৰ কাণে সঁহাৰি জনায় গৰম বা ঠাণ্ডা আমাৰ ছালে অনুভৱ কৰে খাদ্যৰ সোৱাদ আমাৰ জিভাই অনুভৱ কৰে গতিকে আমাৰ যে পঞ্চ ইন্দ্ৰিয় আছে পঞ্চ ইন্দ্ৰিয়সমূহৰ দ্বাৰা আমি চাৰিওফালৰ পৰিৱেশৰ এটা আমি সচেতন হ'ব পাৰোঁ পৰিৱেশৰ প্ৰতি আৰু এইটো কোন হ'ব পাৰে জীৱৰ জীৱ আছে জীৱসমূহে উদ্ভিদবিলাকেও বাহ্যিক উদ্দীপক যেনে পোহৰ পানী উত্তাপ আন আন জীৱ প্ৰদূষিত দ্ৰব্য আদিৰ প্ৰতি সঁহাৰি জনাব পাৰে উদ্ভিদ প্ৰাণী হয় গতিকে উদ্ভিদেও বাহিৰৰ যি চাৰিওফালৰ পৰিৱেশ আছে তাৰ প্ৰতি সঁহাৰি জনায় আৰু অতি সৰল প্ৰকোপকেন্দ্ৰীয় কোষৰ পৰা আদি কৰি জটিল সংকটকেন্দ্ৰীয় কোষেৰে গঠিত জীৱলৈ জীৱলৈকে সকলো জীৱই নিজৰ যি পাৰিপাৰ্শ্বিক নিজৰ চাৰিওফালৰ যি পৰিৱেশ আছে সেই পৰিৱেশৰ প্ৰতি উদ্দীপনা যোগায় সঁহাৰি উদ্দীপ উদ্দীপনা যোগায় আৰু সেইমতে তাতে সঁহাৰিও দিয়ে ঋতুমতে সন্ততি জন্ম দিয়া প্ৰাণী আৰু উদ্ভিদ উভয়ৰ ক্ষেত্ৰত প্ৰজনন প্ৰক্ৰিয়াটো দীপ্তিকালৰ প্ৰভান্বিত কৰে দীপ্তিকাল মানে কি পোহৰৰ প্ৰতি সঁহাৰি দিয়া কিছুমান উদ্ভিদ প্ৰাণী আছে যিবোৰ পোহৰৰ প্ৰতি সঁহাৰি দি পেলাই সিহঁতে সন্তান জন্ম দিব পাৰে আৰু পোহৰটো এটা কি হয় পাৰিপাৰ্শ্বিক অৱস্থা সকলো জীৱই সিহঁতৰ দেহত পৰিৱেশ প্ৰৱেশ কৰা ৰাসায়নিক দ্ৰব্যসমূহ নিয়ন্ত্ৰণ কৰিব পাৰে যিকোনো ধৰণৰ ৰাসায়নিক দ্ৰব্য তেওঁলোকে নিয়ন্ত্ৰণ কৰিব পাৰে গতিকে সকলো জীৱই সিহঁতৰ পাৰিপাৰ্শ্বিক অৱস্থাৰ প্ৰতি সজাগ আৰু সচেতন একমাত্ৰ মানুহেই এনে এবিধ জীৱ যিয়ে নিজৰ প্ৰতি সচেতন অৰ্থাৎ মানুহৰ আত্মসচেতনতা আছে মানুহবোৰ এতিয়া কেনেকৈ আত্মসচেতন হয় যেনেকুৱা যদি কাৰোবাৰ ইলেক্ট্ৰিক শ্বখ লাগে বৈদ্যুতিক শ্বখ যদি কাৰোবাৰ লাগে তেতিয়াহ'লে মানুহজন তাৰ পৰা আঁতৰি যাবলৈ বিচাৰে যদি কাৰোবাৰ ওচৰত কিবা প্ৰাণী কিবা ভয়ানক প্ৰাণী যেনেকুৱা বাঘসিংহ এইবোৰ যদি দৌৰি আহিব ধৰে তেতিয়াহ'লে মানুহজন তাৰ পৰা গুচি যায় তাৰপিছত যদি মানুহ এজন ক'ৰবালৈ গৈ আছে আৰু আগৰ পিনে যদি মানুহজনে তাপ অনুভৱ কৰে তেতিয়াহ'লে মানুহজনে ষ্টেপ বেক কৰি লয় গতিকে এইবোৰ হৈছে কি মানুহৰ আত্মসচেতনতা পৰিৱেশৰ প্ৰতি যেতিয়া মানুহে স সোৱাদ থকা খাদ্য দেখিবলৈ পায় তেতিয়া মানুহে সেই খাদ্যটো খাবলৈ চেষ্টা কৰে সেইপিনে আগবাঢ়ি যায় এইবোৰ হৈছে কি মানুহৰ সচেতনতা মানুহৰ পৰিৱেশটো অনু অনুভৱ কৰিব পৰা ক্ষমতা আৰু এই বিষয়ে আমি নেক্সট ভিডিঅ'ত আৰু ডিটেইলছত পঢ়িম যে মানুহে ইয়াৰ পাৰিপাৰ্শ্বিক বস্তুৰ প্ৰতি কেনেকৈ সঁহাৰি দিয়ে আমাৰ শৰীৰৰ কোনটো অংশই সঁহাৰি দিবলৈ সহায় কৰে চ' আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' কেনেকুৱা পালা জনাবা ভাল লাগিলে লাইক কৰিবা বন্ধু বান্ধৱৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ